कुनमुरापुन पावर्ड बाय रूपमंत्र आयुर्वेदिक फेस क्रीम ये कोई कॉस्मेटिक नहीं आयुर्वेदिक औषधि है सहयोग करिसे अमूल द टेस्ट ऑफ इंडिया हेम्प पुष्पा कैंडिड डस्टिंग पाउडर फ्यूचरा कुकवेयर पियर सोप देखाओ कियंग होइरो कियंग डाइनालो आमार माटी आमार साथ नूतन डव पिंक सॉफ्ट स्मूथ ग्लोइंग सालर बाबे निहार नेचुरल्स जीडीए घन धुनिया सुलि आरो अमूल द टेस्ट ऑफ इंडिया নাই নাই এইটো কাম মই কৰিব নোৱাৰিম তুমি মেডামৰ ওচৰলৈ যোৱা মেডামৰ ওচৰলৈ গৈছিলোঁ তেওঁ নোৱাৰে বুলি ক'লে তেনেহ'লেতো উপায় নাই দাদা প্লিজ কিবা এটা কৰি কামটো কৰি দিয়কচোন বৰ ইম্পৰ্টেণ্ট হয় কামটো উপায় নাই মেডামে কৰিব নোৱাৰিলে যেতিয়া মোৰ কৰাৰ কোনো উপায় নাই যদি কিবা খৰচৰ ব্যৱস্থা কৰোঁ চাওক আপুনি যি বিচাৰে মই তাকে দিবলৈ সাজু আপুনি কেৱল কামটো কৰি দিয়ক ৰ'ব মই চিন্তা কৰি চাব লাগিব চিন্তা কৰিবলৈ একো নাই মই জানো ইচ্ছা কৰিলে আপুনি কামটো কৰাব পাৰে মেডামৰ সতে আপোনাৰ ৰিলেচনটো ভাল ইচ্ছা কৰিলে তেওঁৰ সতে আপুনি ডাইৰেক্ট কথা পাতিব পাৰে নাই নাই মোৰ লগত ইমান ভাল নহয় অৱশ্যে এজন ল'ৰা আছে জীৱন মেডামৰ লগত তাৰ সম্পৰ্ক ভাল অৱশ্যে কামটো কৰিবলৈ খৰচ বহন কৰিব লাগিব আপোনাকতো আগতে কৈছোঁয়েই কিবা এটা কৰি কামটো কৰাই দিয়ক খৰচৰ কথা আপুনি চিন্তা নকৰিব ঠিক আছে ফাইলটো দি থৈ যাওক দুদিনমানৰ পিছত আহি খবৰ ল'ব অ'কে বেলডাল যে বাজি আছে শুনা নাই টিভিডালকে চাই থাক বন্ধ কৰ সেইটো আৰে দেচোন দে মই বন্ধ কৰোঁ নাজানো নহয় বন্ধ কৰ এডাল অদিতি আহিছে চাগে কিতাপ পঢ়ি থাক কোনখন ডাঙৰ হঁ এইখন পঢ়ি থাক অদিতি আহি পালা আহা পুতলা পঢ়িছ অঁ তুমি যোৱাৰ পৰা তাই পঢ়িয়ে আছে জানানে অ পুতলা কিতাপখন সামৰ কিতাপখন সামৰ আকৌ ঐ দেখিলি বাইৰে কিতাপ পঢ়ি থকাৰ কাৰণে কিমান ভাল পাইছে সেইকাৰণে বাইৰে ভাল পোৱা কামবোৰ কৰি থাকিবি তোৰ আকৌ মোৰটোৱে ভাল কামবোৰ নকৰে নহয় ভকতেনি ইমান দৌৰা দৌৰি যে অদিতি অফিচৰ পৰা আহিল নহয় চাহ একাপ বনাওগে আপোনাক কিন্তু মানুহ মাৰি দিব দেই তাই আহিল কাৰণে ইমান লৰা ঝপৰা কৰিব লাগেনে দিনটো অফিচত ভাগৰে জোগৰে থাকে নহয় চাহ একাপ দিলে মনটো মুকলি হ'ব ৰবচোন তাইক মই সুধি আহোঁ কি চাহ খায় অদিতি গাখীৰ চাহ খাবানে লাল চাহ খাবা লাল চাহ দিলেই হ'ব আদা অকণমানো দিম নেকি দিব পাৰে চেনি কমকৈ দিম নে বেছিকৈ দিম কমাই দিব অঁ হ'ব দিয়া অদিতি তই তই বাৰু এটা কথা মন কৰিছানে কি কথা ভকতেনি বাৰু আগতকৈ সলনি হৈছে নেকি তেওঁ দেখোন আগৰ পৰাই তেনেকুৱা তথাপিও এতিয়াৰ পৰিৱৰ্তনটো অলপ বেলেগ দেখিছো আগতে যদি তোৰ কাৰণে ইয়াৰে আধাখিনিও কৰিলেহেঁতেন এইবোৰ কৰি তেওঁ নিজৰ পৰিচয়হে দি আছে আৰু সঁচাকৈ যদি সলনি হৈছে তেনেহ'লেতো ভালৰে কথা অদিতি চাহ লোৱা তাৰ কাৰণে মই আকৌ তোমালৈহে বনালোঁ লোৱাচোন তাই আপুনি এই কাপ লওক অ' তুমি ইমানবিলাক কিতাপ পঢ়িলা
শেষ হওয়া গৈ নাই, দুখনমান বাকি আছে। পহা পুতলা, হেৰি নহয়, কালি তোমাৰ মায়ে কৈছিলে তুমি বোলে কিতাপ পঢ়ি বৰ ভাল পোৱা। পঢ়ো কেতিয়াবা। তোমাৰ ফেভৰেট ৰাইটাৰ কোন, মানে সাহিত্যিক, মানে তুমি কাৰ কিতাপ পঢ়ি ভাল পোৱা? সবৰেই ভাল পাওঁ। ভৱেন্দ্ৰনাথ শইকীয়া, লীলা গগৈ, কাঞ্চন বৰুৱা। ৱাও, বঢ়িয়া। ইয়াৰ ভিতৰত তুমি কাৰ কিতাপ পঢ়ি ভাল পোৱা? কাঞ্চন বৰুৱা। কাঞ্চন বৰুৱা, অ', তেওঁতো কেইবাখনো আছে কিতাপ, তাৰ ভিতৰত কোনখন ভাল পোৱা? নৈ বৈ যায়। হে, নৈ বৈ যায় কাঞ্চন বৰুৱা কিতাপ নেকি? সেইখন লীলা গগৈৰহে কিতাপ? নহয়, মানে কাহিনীটো পঢ়ি থাকোঁতে বেছি ইণ্টাৰেষ্ট দিওঁ যে লেখকৰ নামটো পাহৰিয়ে থাকোঁ, আৰু তাতে মই বহুত কিতাপ পঢ়োঁ যে। ওপৰে ওপৰে হাজাৰখন কিতাপ পঢ়ি একো লাভ নাই, বাচি বাচি দুখনমান পঢ়িবা, তেতিয়াহে তোমাৰ কামত আহিব। আৰু এটা কাম কৰিবা, এইকেইদিন তুমি যি যি কিতাপ পঢ়িবা তাৰ কাহিনীটো, লিখকৰ নাম আৰু কিতাপখনৰ নাম মোক যোৱাৰ আগদিনা কৈ থৈ যাবা, হ'ব? এতিয়া পঢ়া। ঐ, তোৰ আকৌ কিয় ইমান খং উঠি আছে? এইবোৰ সব তোৰ কাৰণে হৈছে। মোৰ কাৰণে আকৌ কি হ'ল? জেঠাই কৈছে মই যোৱাৰ আগতে যিমানবোৰ কিতাপ পঢ়ো, কিতাপৰ নাম, লেখকৰ নাম আৰু কাহিনীটোও কৈ থৈ যাবলৈ কৈছে। ঐ, অকণমান লাহে লাহে ক, সেইটোনো কি ডাঙৰ কথা ক'লে জেঠাইৰে? সেইটোনো কি সৰু কথাটো ক'লে? মূৰ্খ, তোকতো জেঠাইৰে সোধা নাই নহয় তই কিমান কিতাপ পঢ়িলি, কি পঢ়িলি। এইকেইখন কিতাপ থৈ পেলাই সৰু কিতাপ এখন লৈ আনিবি। অঁ, এতিয়াহে বুজিছ, এই মূৰটোত একোৱে নাই, ডাঙৰ কেইখন থৈ সৰু কেইখনমান লৈ আনগে, অলগদ্ধ কৰবাৰ। আপুনি বাৰু মোক কিবা এটা ক'ব বিচাৰিছে নেকি? মই মানে পুতলাৰ কথা এটা ক'ম বুলি ভাবিছিলোঁ। কওকচোন। আপুনি কলেজত চাকৰি কৰে, আপোনাৰতো বহুত ভাল ভাল মানুহৰ লগত চিনাকি আছে, আমাৰ পুতলাৰ মূৰটো যদি ক'ৰবাত গুজিব পাৰি সেইকাৰণেহে। মই জানো নহয়, অদিতিয়ে চাকৰিটো আপোনাৰ কাৰণেহে পাইছে, আমাৰ পুতলাৰ কাৰণেও কথা পাতিবচোন। টকা পইচাৰ কাৰণে চিন্তা কৰিব নালাগে, লাগিলে ঘৰ মাটি বাৰী সব বিক্ৰী কৰিম, ছোৱালীজনীৰ ভৱিষ্যতটোহে, নে কি কয়? আপুনি বাৰু জানেনে অদিতিয়ে কি চাকৰি কৰে? জানো, অফিচাৰ নহয় জানো? তাই কোনোবা ৰেষ্টুৰেণ্ট বা শ্বপিং মলৰ ছেলছমেন নহয় যে মই কাৰোবাক কৈ পেলাই তাইক চাকৰিটো দিয়াই দিম। তাই চাকৰিটোৰ কাৰণে যোগ্যতা লাগিব, APSCৰ পৰীক্ষা দিব লাগিব। অদিতিৰ চাকৰিটো মই যোগাৰ কৰি দিয়া নাই, তাই নিজৰ যোগ্যতাৰ বলত পাইছে। আৰু আপুনি যে মাটি সম্পত্তি বিক্ৰী কৰি তাইক চাকৰিটো দিয়াৰ কথা কৈছে, তাতকৈ তাইৰ পঢ়াত গুৰুত্ব নিদিয়ে কিয়? আৰু এটা কথা, এইবিলাক কথাটো চাগে আপুনি পুতলাকো কৈছে, কষ্ট নকৰাকৈ ইমান সহজতে চাকৰি এটা পাব পাৰে বুলি যদি তাই মনত আপুনি ভুল ধাৰণা এটা সুমুৱাই দিয়ে, তাই পঢ়াত ক'ত গুৰুত্ব দিব? এইবিলাক কথা আজিয়ে যি ক'লে, আজিৰ পৰা যাতে এইখন ঘৰত এইবিলাক কথা নোলায়। চাওঁ অঁতৰক, বেছি কৰে অকণমান। তোক এইবোৰ কোনে ক'লে? মঞ্জুৱে নিজেই কৈছে। ভালেই কৰিছে, পঢ়া শুনাত ধ্যান নাই, খোজ দি চাকৰি কৰিবলৈ আহে, মেট্ৰিক তোকে পাছ কৰা না, অফিচাৰ চাকৰি লাগে। এইয়া তই আকৌ জাঙৰ খাই উঠিলিয়ে নহয়, তোক আচলতে এইবোৰ কথা ক'বই নালাগিছিল। মোৰ আগত উলিয়াকচোন। তই সেইবোৰ গণ্ডগোল নকৰিবি, মই তোক কথাটোহে ক'লো। আজিকালি আমৈজনীক মোৰ সহ্যই নহয়, ৰাতিপুৱা যিখনেই শুনাই গ'ল দেখিলি নহয়, তেওঁ মানুহজনীৰ কথাবোৰ তেনেকুৱাই, তই সেইবোৰ ধৰি নাথাকিবি। যেনেকুৱাহে দেখুৱাই, গোটেই ঘৰখন তাইৰহে, এটা পৰ্যায়লৈ সহ্য কৰিম, তাৰ পাছত তই তেনেকুৱা একো কাম নকৰিবি, গাঁওখনত বদনাম উলিয়াব। উলিয়াক বদনাম, মই সেইবোৰ ভয় নকৰোঁ। কিন্তু মই কৰোঁ,
চাকরি পোৱাৰ পিছত তই সলনি হোৱা বুলি গাঁৱত বন্যা মোলাটো মই নিবিচাৰো। আৰু এইবাৰে তোক এইবোৰ কথা কলো, ইয়াৰ পিছত হাজাৰটা ঘটনা ঘটিলেও তোক মই একো নজনাওঁ। পাপাৰ হলে কোনো সোণোৱালৰ গাঁওখন পায়। মোৰ দৰৱতে কাম দিলে, মোবোৰ অহা যোৱা কৰে, সাজি লোৱা কু ছাৰ মোক মাতিছিল। অ জীৱন, গাটো ভাল পাইছানে? অকণমান বহাচোন তুমি। ছাৰৰ আজি কি হ'ল? মোক ইমান মৰমেৰে মাতিছে যে। জীৱন কি ভাবি আছা? নাই একো নাই। তুমি এটা মোক সহায় কৰি দিব লাগিব। মই কৰিব পৰা কাম হয় যদি নিশ্চয় কওকচোন। তুমি পাৰিবা বাবেইতো কৈছো। এই ফাইলটো তুমি মেডামৰ ওচৰৰ পৰা চহী এটা কৰোৱাই আনাচোন। ঠিক আছে, শুনাচোন। এই ফাইলটো কিন্তু এবাৰ মেডামৰ টেবুলৰ পৰা উভতাই পঠিয়াইছে। তেনেহ'লে আকৌ মোক কিয় দিছে? তুমি ক'লে কিজানি মেডামে দিয়েই। নাই নাই, এবাৰ ঘূৰি অহাৰ পিছত মই লৈ যাব নোৱাৰোঁ। অঁ, মই ঠিকেই ভাবিছিলোঁ। এই অফিচৰ মানুহখিনিহে এনেই কিবা কিবি কথা কিছুমান উলিয়াই থাকে। সকলোৱে কয় তোমাৰ আৰু মেডামৰ মাজত বোলে কিবা এটা সম্পৰ্ক আছে, তোমাৰ কথা বোলে মেডামে নেপেলায়।